চাহ চিন্তানো নহব কিয় ছাৰ বহুত ভাল মানুহ আছিল ইমান ডাঙৰ উকিল আছিল তেওঁ হাই কোৰ্টৰ ইমান অমায়িক আছিল কাকো টানকৈ কথা নকয় মোক এদিনো ড্ৰাইভাৰ বুলি ড্ৰাইভাৰ হিচাপে ব্যৱহাৰ কৰা নাছিল কত বছৰ মই ছাৰৰ গাড়ী চলালো ছাৰৰ লগত মোৰ এটা ভাল সম্পৰ্ক হৈছিল

অঁ আৰু কিন্তু গাড়ী ভালকৈ চলাব লাগিব মোৰ আগৰ ড্ৰাইভাৰজন বহুত ভাল আছিল আপুনি চিন্তা নকৰিব ছাৰ ময়ো ভালদৰে গাড়ী চলাব জানো কাইলৈ সাতটা পঞ্চল্লিছ মানত তুমি ইয়াৰ পাবাহি আমি আঠটা বজাত ইয়াৰ পৰা ওলাই যাম হ'ব ছাৰ এতিয়া মই আহোঁ অঁ যোৱা হ'ল দিয়া বুজিছা মই একো ক'বলৈকে নাপালোঁ ছাৰে তেওঁক সকলো কৈ থৈছে মাজনী তই কি আজি স্কুলৰ পৰা সোনকালে আহিলি নেকি দেউতা পৰীক্ষালৈ আৰু বেছি দিন নাই সেই কাৰণে কোনফালে স্কুল ছুটি দিলে একেবাৰে পৰীক্ষা দিনাখনহে যাম মাজনী তোৰ পঢ়া শুনা কেনেকুৱা চলিছে পৰিছানে পঢ়া শুনা কৰিবলে অ দেউতা কি নহয় মাকো আপোনাৰ চলি পঢ়া শুনা লৈ আপুনি চিন্তা কৰিব নালাগে তাই ইজাল এবাৰ ভাল হ'ব সাব সকলোকে ফাস্ট আহিব ফাস্ট আহিব লাগিব মা নহলে মই সপোন কেনেকৈ পূৰ হ'ব সপোন কিহৰ সপোনৰ কথা কৈছ মাজনী দেউতা মইও কি লাভ বিচাৰো ও হয় নেকি এইটোটো খুব ভাল কথা কিন্তু তই উকিলহে হ'ব বিচাৰিছ যে কাৰণটো কি বৰাই মোক ঠিক কথা কৈছিল দেই তুমি একদম খুব ভালদৰে টাইম মেইনটেইন কৰিব জানা ৰ'বাচোন সেইদিনাখন মই তোমাক সোধাই নহ'ল নহয় তোমাৰ গাড়ী চলোৱা কেইবছৰ হ'ল এঘাৰ বছৰ হ'ল ছাৰ পঢ়া শুনা কিমান কৰিলা মেট্ৰিক পাছ কৰি কলেজত নাম লগাইছিলোঁহে ভাবিছিলোঁ ভালদৰে পঢ়া শুনা কৰি চাকৰি কৰিম কিন্তু কি হ'ব বিধাতাই সেইখন সুখ মোৰ কপালত নিদিলে তেনে সময়তে দেউতা ঢুকাল ঘৰখনৰ দায়িত্ব ল'বলগীয়া হ'ল পঢ়া শুনা বাদেই দিলোঁ তোমাৰ ঘৰত কোন কোন আছে মই মোৰ পত্নী আৰু মোৰ চৈধ্য বছৰীয়া ছোৱালী এজনী আছে ছাৰ এনেকৈ এতিয়া ঘৰৰ কথা পাতি থাকিলে আপোনাৰ অফিচলৈ দেৰি হ'ব পিছত এদিন কম বাৰু বাকীখিনি আহক অঁ ব'লা ব'লা কোন কোন তহঁত মোক কিয় এনেকৈ বেয়া গুচি ধৰিছ আমি কোন সেইটো বাদ দে কিন্তু তই আজি যিটো ল'ৰাৰ কেছটো লৈছিলি সেই ল'ৰাটোক নিৰ্দোষী বুলি প্ৰমাণ কৰিব পাৰিবিনে নোৱাৰিবি ক নহ'লে তোক আজি ইয়াতে মাৰি পেলাম সি দুখ কৰিছে দুখ কৰা ল'ৰাটোক কেনেকৈ নিৰ্দোষী বুলি ক'ম দোষীয়ে শাস্তি পাবই কি তই আমাৰ মানুহক শাস্তি দিয় তোক আজি ধৰ ইয়াত ঐ তই আমাৰ লগত ব'ল অ ছাৰক এইকেইজন মানুহে টনাটনি কৰিছে দেখোন কি হৈছে বাৰু এইকেইজন মই পুলিচ মাতিছো ৰ তহতে তাক দম দেখাইছ আজি তহঁতক দিবহি ৰ ঐ আজিলৈ এইটো এৰি দে পিছত বেলেগ এদিন ধৰি লম এইটো ক'ৰ মোক কেল পালেহি জানো এইটো হেনো পুলিচ মাতিছে পুলিচ নহয় আগতে পলা আজিৰ কাৰণে বাৰু তই গাচিলি বা এইকেইটাৰ কম খাহানে দিন দুপৰতে কেনেকৈ মোক ৰাস্তা গুচি ধৰি মাৰিব খুজিছে দেখিছা ছাৰ আপোনাৰ কিবা হৈছে নেকি ছাৰ নাই নাই মোৰ একো অসুবিধা হোৱা নাই তুমিহি বুলিহে নহ'লেতো সিহঁতৰ দুয়োটাই মোক ধৰিছিলে ছাৰ ব'লক এতিয়া আৰু ইয়াত বিনোদ একো নহয় তুমি চাগে ভয় খাইছা ন ভয়তো বহুত লাগিছে ছাৰ মই বৰা ছাৰৰ গাড়ী বহুত বছৰ চলালোঁ কিন্তু আগতে এনেকুৱা হোৱা দেখা নাই আমাৰ দৰে উকিলবোৰৰ লগত এনেকুৱা প্ৰায়ে হৈ থাকে তুমি ভয় কৰিব নালাগে ছাৰ মোৰ ছোৱালীজনী উকিল হোৱাৰ মন কিন্তু আজি যিটো দেখিলোঁ মই বৰ ভয় খাইছোঁ দেখোন ছোৱালীজনীৰ সৰুৰে পৰা সেইটো বোলে সপোন তাই উকিল হ'ব মোৰ এজনী ছোৱালী এনেকৈ মই চকুৰ আগতে এইবোৰ দেখি ৰাখিলে এক বাৰু কেনেকৈ উকিল হ'বলৈ দিওঁ ভালহে কথা তোমাৰ ছোৱালীজনী যদি উকিল হ'বলৈ খুজিছা এইবোৰ একো চিন্তা কৰিবলগীয়া বিষয় নহয় দুখীবোৰে অকণমান হাৰাশাস্তি কৰেই এনেকৈ হাৰাশাস্তি কৰিলে আমাৰ কেছটো লোৱাত আৰু সহজ হৈ পৰে তোমাৰ ছোৱালীজনী কেইদিন মোৰ ঘৰলৈ লৈ আহিবাচোন হ'ব ছাৰ আনিম বাৰু আপুনি অকণমান সাৱধানে থাকিব ছাৰ হ'ব দিয়া আজি কিন্তু মোৰ এটা কথা বহুত ভাল লাগিল মোক দুজন ল'ৰাই আগুৰি ধৰোঁতে তুমি আগবাঢ়ি আহিছা আজিৰ দিনততো কোনো কাৰো হয় আগবাঢ়ি নাহে মৰিবলৈ সকলোৱে মৃত্যুলৈ ভয় কৰে তুমি যে তথাপিও আগুৱাই আহিলা তোমাৰ সাহস দেখি মোৰ বহুত ভাল লাগিল ছাৰ এয়া মোৰ কৰ্তব্য মই থাকোঁতে আপোনাক একো হ'বলৈ নিদিওঁ আপোনাৰ সম্পূৰ্ণ দায়িত্ব মোৰ ওপৰত আছে ছাৰ আহক আহক আৰু ইয়াত ৰৈ থাকিব নালাগে আজিৰ কাৰণে অন্ততঃ ঘৰলৈ বলক বোলা বোলা আজি এটা বৰ ডাঙৰ ঘটনা হৈছিল ছাৰক দুজন গুণ্ডাই আগুৰি ধৰিছিল মইহে যেনে তেনে বচাই আনিছো কি আপুনি বচাই আনিছে আপুনি তাৰ মানে সেই গুণ্ডাকেইটাৰ লগত কাজিয়া কৰিছিল যদি সেই গুণ্ডাকেইটাই আপোনাক মাৰি পেলালে তেতিয়া তেতিয়া মাজনী আৰু মই কি কৰিলোঁ হয় ছাৰক বচোৱাটো মোৰ দায়িত্ব ছাৰ মোৰ লগতে গৈছে আৰু মোৰ লগতে আহিছে তেওঁ মোক দৰমহা দি ৰাখিছে তেওঁ আপোনাৰ গাড়ী চলাবলৈহে ৰাখিছে গুণ্ডাৰ লগত কাজিয়া কৰিবলৈ নহয় নহয় ছাৰক বচাব লাগে বুলি আপুনি এতিয়া গুণ্ডাৰ লগতো কাজিয়া কৰিব গুণ্ডাৰ লগত পিষ্টল থাকে চুৰি থাকে কেনেবাকৈ যদি সিহঁতে আপোনাক মাৰি পেলালেহে তেতিয়া আজি যি কৰিলে কৰিলে আৰু আগলৈ এনেকুৱা হ'লে কেতিয়াও আগুৱাই নাযাব আপুনি নাইকিয়া হ'লে আমাৰ ঘৰখনৰ একেবাৰে অৱস্থা নাইকিয়া হ'ব মা দেউতাই যে ভয় নকৰি আগুৱাই গৈছে বহুত ভাল কাম কৰিছে অন্যায়ৰ প্ৰতিবাদ কৰিবই লাগিব এনেকুৱা ভয় খাই পিছুৱাই থাকিলে কি হ'ব মাজনী কাইলৈ তোক এবাৰ ছাৰৰ ঘৰলৈ লৈ যাব লাগিব ছাৰে তোৰ লগত এবাৰ কথা পাতিব বিচাৰিছে হয় নেকি দেউতা হ'ব দিয়া নহ'লে ছাৰ এইজনী মোৰ ছোৱালীজনী অ' তুমিয়ে তাৰমানে ডাঙৰ হৈ উকিল হ'ব খোজা ছোৱালীজনী অন্যায় হয় মাত মাতিব খোজো পাৰিবা পাৰিবা তুমি ভালদৰে পাৰিবা মই তোমাক দেখিয়ে গম পাইছো নহয় এনেকুৱা সাহস থকা উঠি অহা নতুন প্ৰজন্ম আমাক আগুৱাই যোৱা তোমাৰ লগত মই আছো তোমাৰ পঢ়া শুনাত কিবা অসুবিধা হ'লে মোক ক'বা ছাৰ আপুনি অ মই তোমাৰ ছোৱালীজনীৰ পঢ়া শুনাৰ সম্পূৰ্ণ দায়িত্ব ল'ম যেতিয়ালৈকে তাই উকিল হৈ ওলাই নাহে ছাৰ আপুনি মোক বহুত ডাঙৰ উপকাৰ কৰিব খুজিছে আপোনাৰ ওচৰত মই চিৰ কৃতজ্ঞ তুমি মোক তেনেকৈ কৈ লাজ নিদিবা তুমি মোৰ কাৰণে তোমাৰ নিজৰ জীৱনটোকে পিছ কৰি আগুৱাই গৈছা সেইদিনাখন গতিকে মই তোমাৰ ছোৱালীজনীৰ দায়িত্ব কিয় নলম ল'মেই তাই পঢ়া শুনাৰ সকলোবোৰ দায়িত্ব আজিৰ পৰা মোৰ তুমি যেনেকৈ মোৰ জীৱন বচোৱাৰ দায়িত্ব লৈছিলা তেনেকৈ মই আজি তোমাৰ ছোৱালীজনী সপোন পূৰোৱাৰ দায়িত্ব লৈছো মাজনী যিটো কাম মই কৰিব লাগিছিল সেই কামখিনি আজি ছাৰে কৰিছে তাই ছাৰৰ আশীৰ্বাদ লৈ আগুৱাই যা তোৰ সপোনৰ বাটত মোৰ আশীৰ্বাদ তোমাৰ লগত সদায় আছে

থেংক ইউ ছাৰ এতিয়া আমি আহোঁ দিয়ক অঁ যোৱা